Sorry ass DJ. Alright guys, welcome to my YouTube channel. মই অংকুৰ আৰু মোৰ YouTube channel অংকুৰ বৰালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আগৰ ভিডিঅ'টো আপোনালোকে দেখিলে ৰিলায়েন্স ট্ৰেন্ডছৰ গ্ৰেণ্ড অপেনিং আৰু এইটো ভিডিঅ'ত আপোনালোকক লৈ গৈ আছোঁ বান্দৰচলীয়া ৱাটাৰফল দেখাব। তো ভিডিঅ'টো চাই থাকক আৰু মোৰ লগত আছে মানসে বাইক চলাই আছে আৰু মই আপোনাৰ ভিডিঅ' বনাই আছোঁ বেকত বহি। তো ভিডিঅ'টো চাই থাকক। আজি আপোনালোকক লৈ গৈ আছোঁ বান্দৰচলীয়া ৱাটাৰফল। I've been cold for so long. One touch and we're igniting, setting fire to it all. You know আপোনাৰ ৱাটাৰফলৰ ৰাস্তাত সোমাইছোঁ আৰু পাহাৰীয়া ৰাস্তা এইফালে পূৰা পাহাৰ আছে। কি বান্দৰচলীয়া থানাটো হ'ব নোৱাৰে কাৰণ বান্দৰচলীয়া থানা আমি আগত পাইছোঁ। এখন ইয়াৰে থানা হয় কিবা বেটেলিয়ান কেম্প এখন। ৱাও এইটো কি পানীয়ে দেখিছে পুৰা পানীয়ে যাবলগীয়া আছে। ভাল লাগি গৈছে। গন্তব্যস্থান পাইছোঁহি আৰু পাওঁহি হৈছোঁ আৰু। তো আমি এতিয়া পাইছোঁহি আপোনাৰ যোনটো আপুনি কৈছিলোঁ যে বান্দৰচলীয়া ৱাটাৰফল তাৰ পাইছোঁহি। এতিয়া ইয়াৰ পৰা আপোনাৰ ট্ৰেকিং কৰিব লাগিব আৰু। তো ব'লক দেখাইছোঁ আপোনাক ভিডিঅ'টো। তো ফাইনেলি ৱাটাৰফল পালোহি আহি এইটো আপোনাৰ ৱাটাৰফল আগত আছে পাই গ'লোঁ। এইটো চব यहाँ पर फोटो सब चलिए से बियर हिल्स लाइट। मेरे पास कोई अल्फाज नहीं है, मुझे माफ कर दे आप लोग सारे, मुझे छुट्टी दे दें, मैं इस दुनिया से छुट्टी चाहता हूँ। आप डबल लिया जगह तो ভাল खाली वाटरफल ना पालो पानी शुकाई गल। in the darkest night, I saw your eyes. A sense of threat that I can't forget. I wanna know who you are. This is what I need to know. So take my hand and let our fears go. Take me to your jungle where the rain is warm and the birds fly. Take me to your kingdom. Yeah, take me to the. Take me to the. Take me to your jungle where the rain is warm and the birds fly. Take me to your kingdom. Yeah, take me to the jungle. আমি এতিয়া গৈ আছোঁ ওপৰলৈ গৈ আছোঁ তলৰ পৰা ওপৰৰ পৰা তল হৈ আছে। ৱাটাৰফল পামগৈ এতিয়া দেখিছোঁ ৱাটাৰফলটো অলপ তো বলক চাই থাকক ভিডিঅ'টো। Is what I need to know. So take my hand and let our fears go.
up it shows. I wanna know who you are. This what I need to know. So take my hand and let our fears go. Take me to your jungle. ঘূৰিছোঁ আৰু ঘৰলৈ ৱাটাৰফল চাই যাওঁ এতিয়া ঘৰলৈ ৱাটাৰফল লাইটহে দেখিলোঁ আজি ৱাটাৰফল মানে যোনটো ডাঙৰ ৱাটাৰফল আছিলে সেইটো পানী শুকাই গ'ল চ' ৱাটাৰফল এটা দেখা পালোঁ বেয়া নালাগিল ইমান ভালেই লাগে ত' এতিয়া ইয়াৰ পৰা যাব লৈছোঁ দে Thank you.